উপনি ব্যক্তিগতাবাদী শাসকৰ বিৰুদ্ধে অহিংস পথেৰে সংগ্ৰাম কৰি স্বাধীনতা লাভ কৰাৰ দৃষ্টান্ত বিশ্বৰ ইতিহাসতে বিৰল। এই স্বাধীনতা আমাৰ পূৰ্বজন প্ৰজন্মৰ কঠোৰ সাধনা আৰু ত্যাগৰ ফল। তিনি বৰণীয়া জাতীয় পতাকা আমাৰ গৌৰৱ আৰু স্বাভিমানৰ প্ৰতীক। ৰাষ্ট্ৰীয় সংগীতত প্ৰতিধ্বনিত হয় আমাৰ একতা আৰু দেশাত্মবোধৰ সুৰ। ভাৰতৰ স্বাধীনতা সংগ্ৰামলৈ অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজেও বিশেষ বৰঙণি আগবঢ়াইছিল। অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী লোকপ্ৰিয় গোপীনাথ বৰদলৈ, দেশভক্ত তৰুণৰাম ফুকন, কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, অম্বিকাগিৰি ৰায় চৌধুৰী, বিষ্ণুৰাম মেধি, অমিয় কুমাৰ দাস, চন্দ্ৰনাথ শৰ্মা আদি প্ৰাতঃস্মৰণীয় মুক্তিযুঁজাৰুসকল আৰু শ্বহীদ মণিৰাম দেৱান, পিয়লি ফুকন, কুশল কোঁৱৰ, কনকলতা বৰুৱা, মুকুন্দ কাকতি, ভোগেশ্বৰী ফুকননি, মংগল কুৰ্মী, হেমৰাম পাটৰ, ৰতন কছাৰীকে ধৰি জ্ঞাত অজ্ঞাত শ্বহীদ আৰু স্বাধীনতা সংগ্ৰামীসকললৈ 74 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ এই পবিত্ৰখনত শ্ৰদ্ধা নিবেদন কৰিছোঁ। ডিব্ৰুগড়ৰ এই পবিত্ৰ ভূমিৰ পৰা দেশৰ স্বাধীনতা সংগ্ৰামত অংশ লোৱা ডিব্ৰুগড়ৰ বীৰ সন্তানসকলকো মই গভীৰ শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। জাতিৰ পিতা মহাত্মা গান্ধীৰ নেতৃত্বত গঢ়ি উঠা দেশৰ স্বাধীনতা আন্দোলনৰ বহু নাগৰিক ৰাম শৰ্মা বৰদলৈ ডাঙৰীয়াৰ সভাপতিত্বত ইণ্ডিয়া ক্লাবত অনুষ্ঠিত এখন সভাত গান্ধীজীৰ নেতৃত্বত দেশজুৰি আৰম্ভ হোৱা অসহযোগ আন্দোলনত ডিব্ৰুগড়বাসী জঁপিয়াই পৰাৰ বিষয়ে সৰ্বসন্মত সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু সেই মৰ্মে কাৰ্যসূচী প্ৰস্তুত কৰা হৈছিল। এই অসহযোগ আন্দোলনৰ সময়তেই ডিব্ৰুগড়ৰ সেই সময়ৰ ব্ৰিটিছ চৰকাৰৰ ৰাজহ বিভাগৰ কৰ্মচাৰী গুণাৰাম বৰুৱাদেৱে চাকৰি ত্যাগ কৰি আন্দোলনত জঁপিয়াই পৰিছিল আৰু ব্ৰিটিছৰ ৰোষত পৰি কাৰাদণ্ড ভোগ কৰিছিল। একে সময়তে কাৰাৰুদ্ধ হৈছিল অধিবক্তা জোনাব ফৈজনুৰ আলী, শ্যামচৰণ চৌধুৰী, লোকেশ্বৰ বৰুৱা, বিভু কুমাৰ বৰুৱা আৰু তেওঁৰ ভাতৃ নৱকুমাৰ বৰুৱা আৰু বহুজন। 1921 চনত ডিব্ৰুগড় জিলাত অসম কংগ্ৰেছৰ প্ৰথম শাখা গঠন কৰা হৈছিল আৰু সেই সময়তে জাতিৰ পিতা মহাত্মা গান্ধীয়ে প্ৰথমবাৰ অসম ভ্ৰমণ কৰিছিল।